মৰমৰ ছাত্ৰ ছাত্ৰীহঁত, তোমালোক আটাইকে ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আহাচোন, আজি আমি নৱম শ্ৰেণীৰ জীৱৰ বিচিত্ৰতা অৰ্থাৎ ডাইভাৰ্চিটি ইন লিভিং অৰ্গেনিজিমছ নামৰ পাঠটি আলোচনা কৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীহঁত, আমাৰ পৃথিৱীত সৰু সৰু আণুবীক্ষণিক জীৱৰ পৰা আৰম্ভ কৰি বহু ডাঙৰ জীৱ আছে। ইয়াৰে কিছুমান এককোষী, কিছুমান বহুকোষী আৰু কিছুমান জীৱৰ শাৰীৰিক গঠন বৈশিষ্ট্যসমূহো ভিন ভিন হয়। পৃথিৱীত বৰ্তি থকা বিভিন্ন ধৰণৰ জীৱবিলাকৰ গঠনৰ বিষয়ে বাৰু কেতিয়াবা তোমালোকে চিন্তা কৰিছানে? এফালে বেক্টেৰিয়াৰ দৰে আণুবীক্ষণিক জীৱ, যাৰ আকাৰ মাত্ৰ কেই মাইক্ৰ'মিলিমিটাৰমান হয়, আৰু আনফালে নীলতিমি আৰু কালিফৰ্ণিয়াত পোৱা ৰেড উড ট্ৰি, যাৰ আকাৰ আৰু উষ্ণতা প্ৰায় 30 মিটাৰ আৰু 100 মিটাৰ পৰ্যন্ত হয়। কিছুমান সৰল গছ, যাক আমি পাইন গছ বুলি কওঁ, বহু হাজাৰ বছৰ ধৰি জীয়াই থাকে। আনহাতে কিছুমান পতংগ যেনে মহ আদি মাত্ৰ কেইদিনমানতেই মৃত্যু ঘটে। সেইদৰে কিছুমান জীৱ বৰণহীন হয় আৰু কিছুমান জীৱ স্বচ্ছৰ পৰা আৰম্ভ কৰি বৰণীয়া বিভিন্ন চৰাই চিৰিকটি আৰু ফুলবিলাকো আছে। তোমালোকে কেতিয়াবা সেইবোৰ মন কৰিছানে? আমি বিভিন্ন জীৱবোৰৰ গঠনৰ বিষয়ে জানি বুজি আৰু সিহঁতৰ মাজত কোন কোন বৈশিষ্ট্যযুক্ত চৰিত্ৰৰ বাবে মৌলিক পাৰ্থক্য আছে সেইবোৰ বিচাৰি উলিওৱাৰ প্ৰয়োজন হয়। ছাত্ৰ ছাত্ৰীহঁত, এই জীৱবোৰক কিছুমান বৈশিষ্ট্যপূৰ্ণ চৰিত্ৰৰ ওপৰত ভিত্তি কৰি শ্ৰেণী বিভাজন কৰা হয়। জীৱৰ বৈশিষ্ট্যপূৰ্ণ চৰিত্ৰ মানে জীৱটোৰ কোনো এক নিৰ্দিষ্ট গঠন বা এক বিশেষ আচৰণকে বুজা যায়। আচলতে এই চৰিত্ৰগত বৈশিষ্ট্যসমূহ কি হ'ব পাৰে বাৰু? যেনে কোষৰ, কোষকেন্দ্ৰৰ উপস্থিতি, কিছুমান কোষত কোষকেন্দ্ৰ আছে, কিছুমানত কোষকেন্দ্ৰ নাই, কিছুমান কোষক আকৌ আৱৰণীৰে আৱৰি ৰাখে, কিছুমানত কোষাৱৰণ নাই। ঠিক তেনেদৰে জীৱদেহৰ গঠনৰ পাৰ্থক্য, খাদ্য গ্ৰহণ আৰু প্ৰস্তুতকৰণৰ পাৰ্থক্য, কিছুমান প্ৰাণীয়ে নিজৰ আহাৰ নিজে প্ৰস্তুত কৰিব পাৰে, আন কিছুমানে আহাৰ প্ৰস্তুত কৰিব নোৱাৰে, অন্য প্ৰাণীৰ ওপৰত নিৰ্ভৰশীল। ঠিক তেনেদৰে প্ৰাণীবিলাকৰ বিভিন্ন কাৰ্য সমাধানৰ বাবে কেনেকুৱা ধৰণৰ বিশেষ অংগৰ গঠন আছে, এই সকলোবোৰৰ ওপৰত নিৰ্ভৰ কৰিয়েই জীৱসমূহক শ্ৰেণী বিভাজন কৰা হয়। ছাত্ৰ ছাত্ৰীসকল, জীৱ জগতৰ শ্ৰেণী বিভাজন প্ৰক্ৰিয়াটো জীৱৰ ক্ৰমবিকাশৰ লগত ওতঃপ্ৰোত সম্বন্ধ আছে। বৰ্তমানৰ জীৱসমূহ সিহঁতৰ দেহৰ গঠনৰ পৰিৱৰ্তন সাধি আজিৰ অৱস্থা পাইছেহি। 1859 চনত বিখ্যাত পৰিৱেশবিদ চাৰ্লছ ডাৰউইনে তেখেতৰ গ্ৰন্থ অৰিজিন অৱ স্পেচিছত উল্লেখ কৰিছে, ক্ৰমবিকাশৰ অধ্যয়ন কৰি জীৱ জগতৰ কিছুমান ভাগৰ জীৱবিলাকৰ দেহৰ অৱয়ব প্ৰাচীনকালৰ জীৱবিলাকতকৈ বৰ বেছি পৰিৱৰ্তন বা ৰূপান্তৰ ঘটা নাই, আৰু এনে কিছুমান জীৱও দেখা পাইছে যে যিবিলাকৰ দেহৰ আৰ্হিটো এনেকৈ অভিযোজন কৰি লৈ যাতে সিহঁতৰ তুলনামূলকভাৱে পিছতীয়াকৈ উদ্ভৱ হৈও বৰ্তমান কালৰ পৰিৱেশৰ লগত খাপ খাই থাকিব পাৰে। এই প্ৰথমভাগ জীৱক আদিম বা নিম্ন স্তৰৰ জীৱ বা প্ৰিমিটিভ বুলি কোৱা হয় আৰু দ্বিতীয় ভাগ জীৱক অগ্ৰগামী বা উচ্চস্তৰীয় বা এডভান্স বুলি আখ্যা দিয়া হয়। প্ৰকৃততে এনেদৰে শ্ৰেণী বিভাজন কৰাটো শুদ্ধ নহয়। ইয়াৰ পৰিৱৰ্তে আমি এনেকৈও ক'ব পাৰোঁ যে কিছুমান জীৱ অতীতকালৰ আৰু আন কিছুমান জীৱ বৰ্তমান কালৰ। যিহেতু ক্ৰমবিকাশৰ গতি ধাৰাত জীৱবিলাকৰ দেহৰ অৱয়ব বা আৰ্হি সৰল পৰ্যায়ৰ পৰা জটিল পৰ্যায়ৰ ফালে ধাৱিত হয়, সেয়েহে আমি এনেদৰে ক'ব পাৰোঁ যে অতীতৰ জীৱবিলাক সৰল পৰ্যায়ৰ, আনহাতে বৰ্তমানৰ জীৱবিলাক অধিক জটিল পৰ্যায়ৰ। ছাত্ৰ ছাত্ৰীসকল, জীৱ বৈচিত্ৰতা বুলি ক'লে আমি জীৱবোৰৰ মাজত বিৰাজমান হৈ থকা বিচিত্ৰতাকে বুজোঁ। জীৱৰে বিচিত্ৰতা পৰিৱেশৰে এক অংশ আৰু প্ৰত্যেকেই ইটোৱে সিটোক প্ৰভাৱিত কৰে। ইয়াৰ ফলতেই এটা সুস্থিৰ সাময়িক জীৱকুলৰ সৃষ্টি হয়।
সামৰিক জীৱকুলৰ বিচিত্ৰতাত বিশেষকৈ মাটি, পানী, জলবায়ু আৰু নানান কাৰকে প্ৰভাৱিত কৰে। পৃথিৱীৰ ক্ৰান্তীয় অঞ্চলত উষ্ণ আৰু সেমেকা ঠাইত, বিশেষকৈ কৰ্কটক্ৰান্তি আৰু মকৰক্ৰান্তিৰ মাজত উদ্ভিদ আৰু প্ৰাণীৰ বিচিত্ৰতাত অধিক চহকী। গতিকে এই অঞ্চলসমূহক বৃহৎ জীৱ বিচিত্ৰতা বা মেগা বায়'ডাইভাৰ্চিটি মণ্ডল বুলি কোৱা হয়। পৃথিৱী নামৰ এই গ্ৰহটোৰ মুঠ জীৱৰ বিচিত্ৰতা আধাতকৈও বেছি গুণে ব্ৰাজিল, কলম্বিয়া, ইকুৱেট, পেৰু, মেক্সিকো, জাইৰু, মাডাগাস্কাৰ, অষ্ট্ৰেলিয়া, চীন, ভাৰত, ইণ্ডোনেছিয়া আৰু মালয়েছিয়াৰ দেশকেইখনতে সীমাবদ্ধ হৈ আছে। ছাত্ৰ ছাত্ৰীহঁত, আহাচোন শ্ৰেণী বিভাজনৰ বৰ্গানুক্ৰমৰ বিষয়ে অকণমান আলোচনা কৰোঁ। আৰ্নেষ্ট হেকেল, ৰবাৰ্ট হুইটাকাৰ আৰু কাৰ্ল ৱেচি আদি জীৱবিজ্ঞানীসকলে জীৱ জগতখনক প্ৰধানকৈ কিছুমান ৰাজ্যত ভাগ কৰিছে। ৰবাৰ্ট হুইটাকাৰে জীৱ জগতখনক 5টা ৰাজ্যত ভাগ কৰিছে, যেনে মনেৰা ৰাজ্য, প্ৰতিষ্ঠা ৰাজ্য, ভেঁকুৰ ৰাজ্য, উদ্ভিদ ৰাজ্য আৰু প্ৰাণী ৰাজ্য। এই শ্ৰেণীবিভাজনত জীৱবিলাকৰ কোষৰ গঠন, পৰিপুষ্টিৰ ধাৰণ আৰু জীৱদেহৰ সংগঠনৰ ওপৰত ভিত্তি কৰি বিভাজন কৰা হৈছে। বৰ্গীকৰণৰ বৰ্গানুক্ৰম অৰ্থাৎ শ্ৰেণীবিভাজনৰ যি বৰ্গানুক্ৰম আমি চাওঁ আহাচোন, প্ৰথমে ৰাজ্য, তাৰপাছত বিভাগ। প্ৰাণীৰ ক্ষেত্ৰত পৰ্ব বুলি কয় অৰ্থাৎ ফাইলাম, উদ্ভিদৰ ক্ষেত্ৰত ডিভিজন, তাৰপাছত আহিলে শ্ৰেণী, বৰ্গ, গোত্ৰ, গণ আৰু প্ৰজাতি। জীৱবিলাকৰ বৰ্গীকৰণ কৰোঁতে ক্ৰমে সৰু সৰু ভাগত বিভক্ত হৈ পৰে। এনেদৰে বৰ্গীকৰণ কৰি শ্ৰেণীবিভাজনৰ ক্ষুদ্ৰতম একক অৰ্থাৎ প্ৰজাতি নিৰ্ণয় কৰা হয়। ইয়াৰ ভিত্তিতে জীৱবিলাকক একোটা প্ৰজাতিৰ অন্তৰ্গত হয়নে নহয় তাক নিৰ্ণয় কৰিব পাৰি। আচল অৰ্থত এটা প্ৰজাতি বুলিলে সেই জীৱবোৰকহে বুজায় যিবিলাক একে বৈশিষ্ট্যগত হোৱাৰ উপৰিও সিহঁতৰ মাজত প্ৰজননৰ দ্বাৰা বংশবৃদ্ধি হয়। ছাত্ৰ ছাত্ৰীসকল, আহাচোন আমি মনেৰা ৰাজ্যৰ জীৱসমূহ চাওঁ। এই ৰাজ্যৰ জীৱবোৰৰ মাজত বৈচিত্ৰতা বিৰাজমান। কোষৰ প্ৰকৃত কোষকেন্দ্ৰ আৰু কোষ অংগাণুসমূহ নথকাৰ উপৰিও সিহঁতৰ দেহ বহুকোষীয় নহয় আৰু কিছুমান জীৱৰ কোষবেৰখন থাকে, অন্য কিছুমানৰ কোষবেৰখন নাথাকে। এই ৰাজ্যৰ জীৱবিলাকৰ পৰিপুষ্টি প্ৰক্ৰিয়া কিছুমানৰ ক্ষেত্ৰত স্বপুষ্ট অৰ্থাৎ অটোট্ৰপিক হয়, নিজেই নিজৰ আহাৰ সংশ্লেষণ কৰি লয়। অন্য কিছুমানে আনৰ পৰা আহৰণ কৰি লয় অৰ্থাৎ পৰপুষ্ট শীতাৰত্ৰ। এই ৰাজ্যৰ অন্তৰ্গত জীৱসমূহ হ'ল বেক্টেৰিয়া, নীল সেউজ হেলাই বা চাইনোবেক্টেৰিয়া আৰু মাইক'প্লাজমা। এইবাৰ চাওঁ আহাচোন প্ৰতিষ্ঠা ৰাজ্য। এই ৰাজ্যৰ সংকোষকেন্দ্ৰীয় এককোষী জীৱবিলাক অন্তৰ্গত। এই জীৱবিলাকে কিছুমান চুলিৰ দৰে বা চাবুকৰ দৰে কিছুমান উপাংগৰ কেশৰ, যাক আমি ফ্লেজেলা বুলি কওঁ, ফ্লেজেলাৰ সহায়ত চলাচল কৰি থাকিব পাৰে। ইহঁতৰ পৰিপুষ্টি প্ৰণালী স্বপুষ্ট অৰ্থাৎ অটোট্ৰপিক বা পৰপুষ্ট আৰু হেটেৰ'ট্ৰপিক হয়। এককোষী হেলাই, ডায়েটম, আদ্যপ্ৰাণী আদি এই ৰাজ্যৰ অন্তৰ্গত। ভেঁকুৰ ৰাজ্য। এই ৰাজ্যৰ অন্তৰ্গত জীৱবিলাকৰ দেহ সংকোষকেন্দ্ৰীয় কোষেৰে গঠিত পৰপুষ্ট অৰ্থাৎ হেটেৰ'ট্ৰপিক জীৱ। ইহঁতে গেলাপচা জৈৱ আৱৰ্জনাৰ পৰা আহাৰ আহৰণ কৰে, সেইবাবে ইহঁতক মৃতজীৱী বা ছেপ্ৰফাইট বুলি কোৱা হয়। ইয়াৰে কিছুমানৰ জীৱন চক্ৰৰ কোনো এচুৱা কাল বহুকোষীয় স্তৰলৈ পৰিৱৰ্তিত হোৱাৰ ক্ষমতা আছে। এই জীৱবিলাকৰ কোষৰ বেৰখন চিটিন নামৰ এক জটিল শৰ্কৰাৰে গঠিত। উদাহৰণ হৈছে ইষ্ট, পেনিচিলিয়াম, এস্পাৰজিলাছ ইত্যাদি। কাঠফুলা বা বেংচাটাও হৈছে ভেঁকুৰৰে উদাহৰণ। এতিয়া আমি উদ্ভিদ ৰাজ্য আৰু প্ৰাণী ৰাজ্যৰ বিষয়ে থুলমূলকৈ জানি থওঁ আহাচোন। উদ্ভিদ ৰাজ্যৰ অন্তৰ্গত জীৱবিলাকৰ দেহ সংকোষকেন্দ্ৰীয় কোষেৰে গঠিত বহুকোষী জীৱ।
এইবিলাক স্বপুষ্ট আৰু পত্ৰহৰিতৰ সহায়ত সালোকসংশ্লেষণ কৰিব পাৰে, সেইবাবে সকলোবিলাক উদ্ভিদকে এই ৰাজ্যৰ অন্তৰ্ভুক্ত কৰা হৈছে। প্ৰাণী ৰাজ্যৰ প্ৰাণী কোষবেৰহীন শংকুকেন্দ্ৰীয় কোষেৰে গঠিত বহুকোষী জীৱবিলাকেই এই ৰাজ্যৰ অন্তৰ্গত জীৱ। ইহঁত আটাইবিলাকেই হৈছে পৰপুষ্ট। আমি বিতংকে পুনৰ উদ্ভিদ আৰু প্ৰাণী ৰাজ্যৰ বিষয়ে আলোচনা কৰিম। ছাত্ৰ ছাত্ৰীহঁত, উদ্ভিদ ৰাজ্যৰ বিষয়ে চাওঁ আহাচোন। উদ্ভিদসমূহত ফুল ফুলা আৰু নুফুলাৰ ওপৰত ভিত্তি কৰি দুই প্ৰকাৰত ভাগ কৰিছে, অপুষ্পক আৰু সপুষ্পক উদ্ভিদ। অপুষ্পক উদ্ভিদসমূহৰ ফুল নুফুলে আৰু ফুল নুফুলাকৈ বীজ ধাৰণ নকৰে। আনহাতে সপুষ্পক উদ্ভিদসমূহৰ ফুল ফুলে আৰু গতিকে বীজ ধাৰণ কৰে। এতিয়া আমি পুনৰ অপুষ্পক উদ্ভিদৰ ভাগসমূহ চাওঁ আহাচোন। সমাংগদেহী উদ্ভিদ, মহজাতীয় উদ্ভিদ আৰু ঢেকীয়াজাতীয় উদ্ভিদ। অপুষ্পক উদ্ভিদৰ প্ৰথম ভাগটো হৈছে সমাংগদেহী উদ্ভিদ। এইবিলাক উদ্ভিদৰ দেহ বিভিন্ন উপাংগত পৃথক কৰিব নোৱাৰি, এই উদ্ভিদখিনি সেইকাৰণে সমাংগদেহী বুলি কোৱা হয়। এই বিভাগৰ উদ্ভিদবোৰ সাধাৰণতে হেলায় আৰু এই উদ্ভিদবোৰ জলচত উদ্ভিদ বুলি কোৱা হয়। আৰু উদাহৰণ হৈছে সৰ্পিল হেলাই, ইলোট্ৰিক্স, ক্লেডোফৰা, কাৰা ইত্যাদি। অপুষ্পক উদ্ভিদৰ দ্বিতীয় ভাগটো হৈছে মহজাতীয় উদ্ভিদ অৰ্থাৎ ব্ৰায়'ফাইট। এই উদ্ভিদবোৰক উভয়চৰ উদ্ভিদ বুলিও আখ্যা দিয়া হয়। এই শ্ৰেণীৰ উদ্ভিদৰ দেহটো কাণ্ড আৰু পাতৰ কিছুমান উপাংগত পৃথক কৰিব পাৰি, কিন্তু এইখিনি উদ্ভিদৰ দেহত পানী আৰু খনিজ দ্ৰব্য দেহৰ এঠাইৰ পৰা আন ঠাইলৈ পৰিবহণৰ বাবে বিশেষ কলা নাথাকে। উদাহৰণস্বৰূপে ফিউনেৰিয়া, মাৰ্কেঞ্চিয়া, ৰিক্সিয়া ইত্যাদি। ঢেকীয়াজাতীয় উদ্ভিদ। ছাত্ৰ ছাত্ৰীসকল, অপুষ্পক উদ্ভিদৰ এই ভাগটো হৈছে উন্নত পৰ্যায়ৰ উদ্ভিদ। এই ভাগটোৰ উদ্ভিদখিনিৰ দেহ শিপা, কাণ্ড আৰু পাত আদি ভাগত বিভক্ত কৰিব পাৰি। দেহৰ এঠাইৰ পৰা আন ঠাইলৈ পানী বা খনিজ দ্ৰব্য পৰিবহণৰ বাবে এক বিশেষ ধৰণৰ সংবহন কলা থাকে। ইহঁতৰ কিছুমান উদাহৰণ হৈছে পানী টেঙেচি, ঢেকীয়া, ইকুইজিটাম ইত্যাদি। ছাত্ৰ ছাত্ৰীসকল, আমি এতিয়া সপুষ্পক উদ্ভিদৰ বিষয়ে জানো আহাচোন। সপুষ্পক উদ্ভিদসমূহত ফুল ফুলে আৰু বীজ ধাৰণ কৰে। সপুষ্পক উদ্ভিদসমূহক পুনৰ দুভাগত ভাগ কৰা হৈছে, নগ্নবীজী আৰু গুপ্তবীজী। নগ্নবীজী অৰ্থাৎ জিমনোস্পাৰ্ম। নগ্নবীজী উদ্ভিদত বীজসমূহ নগ্ন অৱস্থাত অৰ্থাৎ বীজপাত্ৰৰ দ্বাৰা আবৃত হৈ নাথাকে। নগ্ন শব্দটো গ্ৰীক শব্দৰ পৰাই আহিছে। গ্ৰীক ভাষাত ইয়াৰ জিমন অৰ্থ হৈছে নগ্ন আৰু স্পাৰ্ম হৈছে বীজ অৰ্থাৎ নগ্ন বীজী। এই বিভাগৰ অন্তৰ্গত উদ্ভিদখিনিয়ে নগ্ন বীজ ধাৰণ কৰে। সাধাৰণতে এই উদ্ভিদবিলাক বহু বৰ্ষজীৱী, চিৰসেউজ আৰু কাঠস্থল অৰ্থাৎ কাঠ থকা গছ হয়। উদাহৰণস্বৰূপে সৰল গছ, ডিওডাৰ, চাইকাছ ইত্যাদি। গুপ্তবীজী উদ্ভিদ বা এঞ্জিওস্পাৰ্ম। গুপ্তবীজী শব্দটো গ্ৰীক ভাষাৰ পৰাই উৎপত্তি হৈছে। ইয়াৰ অৰ্থ হৈছে বীজটো আবৃত হৈ থাকে অৰ্থাৎ গুপ্তবীজী উদ্ভিদৰ বীজসমূহ বীজপত্ৰৰ দ্বাৰা আবৃত হৈ থাকে। এই উদ্ভিদৰ বীজবিলাক পিছৰ পৰ্যায়ত ফললৈ ৰূপান্তৰিত হয় আৰু এটা অংগ ভিতৰত আবৃত হৈ থাকে। এই উদ্ভিদৰ ভ্ৰণটো বীজপত্ৰ নামৰ এটা অংশ থাকে। বীজপত্ৰ বুলি এইকাৰণেই কোৱা হৈছে যে বীজ এটা অংকুৰিত হ'লে বীজটোৰ পত্ৰখন সেউজীয়া হৈ পৰে। এইদৰেই একোখন বীজপত্ৰই এজোপা পূৰ্ণাংগ উদ্ভিদৰ পূৰ্বস্থলৈ প্ৰতিনিধিত্ব কৰে। বীজৰ বীজপত্ৰৰ ওপৰত নিৰ্ভৰ কৰি এই গুপ্তবীজী উদ্ভিদবোৰক দুই প্ৰকাৰত ভাগ কৰা হৈছে, একবীজপত্ৰী আৰু দ্বিবীজপত্ৰী। যিবোৰ উদ্ভিদৰ বীজপত্ৰৰ সংখ্যা মাত্ৰ এখন
তেনে উদ্ভিদবোৰক একবীজপত্ৰী বা মনোকটিলিডনছ বুলি কোৱা হয়। আনহাতে যিবিলাক উদ্ভিদৰ বীজপত্ৰ প্ৰথম পৰ্যায়ত দুখন, তেনে উদ্ভিদক দ্বিবীজপত্ৰী উদ্ভিদ বা ডাইকটিলিডন বুলি কোৱা হয়। একবীজপত্ৰী উদ্ভিদৰ এখন মাত্ৰ বীজপত্ৰ থাকে, উদাহৰণ হিচাপে আমি বুট ক'ব পাৰোঁ, আৰু পানী আৰু খাদ্যবস্তু পৰিবহণৰ বাবে মুক্ত অৱস্থাত সংবহন কলাসমূহ থাকে, অৰ্থাৎ জাইলেম আৰু ফ্লোয়েম পৃথকে পৃথকে থাকে। আৰু মূল অৰ্থাৎ শিপা গুচ্ছমূল হয় আৰু পাতবোৰত সমান্তৰাল হীৰাবিন্যাস পোৱা যায়। আনহাতে দ্বিবীজপত্ৰী উদ্ভিদত দুখন বীজপত্ৰ থাকে, ভাজক কলা অৰ্থাৎ পানী আৰু খাদ্য পৰিবহণৰ বাবে সংঘবদ্ধ হৈ থাকে, জাইলেম আৰু ফ্লোয়েম লগ লাগি থাকে, যেনে মিঠালো। ছাত্ৰ ছাত্ৰীসকল, দ্বিবীজপত্ৰী উদ্ভিদৰ শিপাসমূহত আমি মুখ্য মূল পাওঁ, যেনে আম, কঁঠাল ইত্যাদি, আৰু পাতত আমি জাল হীৰাবিন্যাস পাওঁ। ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো কেনে লাগিলে কমেণ্ট কৰি জনাবাচোন। আমি পৰৱৰ্তী ভিডিঅ'টোত প্ৰাণী জগতৰ বিষয়ে আলোচনা কৰিম। তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, তেতিয়া ভিডিঅ'টো পাই থাকিবা। ধন্যবাদ।